नमस्कार टाइम एटर प्रत्येकगराकी दर्शकक स्वागतम जनाइछो बर्तमान कोविडर द्रुत संक्रमणर ऊपर लक्ष्य राखिये बहुतो ट्रेनर सेवा बातिल करा होल 31 खनकय ट्रेनर सेवा रेलर सेवा बातिल करा होल बर्तमान कोविडर भयावह परिस्थितिर ऊपर लक्ष्य राखि पेलाय जनाइछो टाइम एटर प्रत्येकगराकी दर्शकक एक गुरुत्वपूर्ण बातरिटो बर्तमान समयत कोविडर द्रुत संक्रमणर बाबे बातिल करिले रेल यात्रा 31 খনকৈ ৰেলৰ অহা যোৱা বাতিল কৰিলে বিভাগে ইন্টাৰসিটি স্পেশাল প্যাসেঞ্জাৰ স্পেশাল আৰু এক্সপ্ৰেছ সেৱা বাতিল কৰা হল যাত্ৰা বাতিল কৰাৰ সিদ্ধান্ত লৈ প্ৰকাশ কৰিছে ৰেলসমূহৰ নাম ধুবুৰী গুৱাহাটী গুৱাহাটী ধুবুৰীৰ মাজত ৰেল যাত্ৰা বাতিল কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰা হল আৰু কোভিড পৰিস্থিতিৰ ওপৰত লক্ষ্য ৰাখিয়ে গুৱাহাটী ডেকাৰগাঁও গুৱাহাটীৰ মাজত ৰেল যাত্ৰাও বাতিল কৰা হল কেৱল খেয়াই নহয় ধুবুৰী শিলিগুৰি আৰু শিলিগুৰি ধুবুৰীৰ মাজত ৰেল যাত্ৰা বাতিল কৰা হল লগতে শিলিগুৰি জংচন নিউ বঙাইগাঁও আৰু নিউ বঙাইগাঁও শিলিগুৰি জংচনৰ মাজত ৰেল যাত্ৰা বাতিল কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিলে হাওৰা ডিব্ৰুগড় আৰু ডিব্ৰুগড় হাওৰাৰ মাজতো ৰেল যাত্ৰা বাতিল কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰা হল সমগ্র দেশতে এতিয়া কোভিডৰ ভয়াবহ পরিস্থিতি আর এই পরিস্থিতির বাবে কিছু পরিমাণে হলেও কোভিডৰ এই দ্রুত সংক্রমণক রোধ করিবৰ বাবে সময়ে সময়ে বিভিন্ন ধরনের সিদ্ধান্ত গ্রহণ করেছে সরকারে আর এতিয়া যেহেতুকে রেলৰ যাত্ৰাত বহুতো সকল ব্যক্তি একেলগে অহা যোৱা করে তেনে পরিস্থিতিত যদিও ব্যবস্থা করা হয়েছিল যে রেল স্টেশনত কোভিডৰ পরীক্ষা করা হব আর তার পিছতহে অসমত বিশেষকৈ ব্যক্তিসকল বাহিৰলৈ আহিব পাৰিব কিন্তু তেনে পৰিস্থিতিটো এতিয়া যিহেতুকে কোভিডৰ এই দ্ৰুত সংক্ৰমণ ৰোধ কৰিব পৰা যোৱা নাই সেইবাবে এনেধৰণৰ সিদ্ধান্ত গ্ৰহণ কৰিলে আৰু 31খনকৈ ৰেলৰ অহা যোৱা বাতিল কৰিলে বিভাগে ইণ্টাৰচিটি এক্সপ্ৰেছ পেছেঞ্জাৰ ইণ্টাৰচিটি স্পেচিয়েল পেছেঞ্জাৰ স্পেচিয়েল আৰু এক্সপ্ৰেছ সেৱা বাতিল কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰা হল পুনৰবাৰ কৈ দিছোঁ ধুবুৰী গুৱাহাটী আৰু গুৱাহাটী ধুবুৰীৰ মাজৰ ৰেল যাত্ৰা বাতিল কৰিলে লগতে গুৱাহাটী ডেকাৰগাঁও আৰু ডেকাৰগাঁও গুৱাহাটীৰ মাজৰ ৰেল যাত্ৰা বাতিল কৰা হল আৰু ধুবুৰী শিলিগুৰি শিলিগুৰি ধুবুৰীৰ মাজত বাতিল কৰাৰ লগতেই ৰেল যাত্ৰা শিলিগুৰি জংচন নিউ বঙাইগাঁও আৰু নিউ বঙাইগাঁও শিলিগুৰি জংচনৰ মাজতো ৰেল যাত্ৰা বাতিল কৰা হল আৰু লগতে হাওৰা ডিব্ৰুগড় আৰু ডিব্ৰুগড় হাওৰাৰ মাজৰ ৰেল যাত্ৰা বাতিল কৰা হল কেৱল বৰ্তমান সময়ৰ কোভিডৰ দ্ৰুত সংক্ৰমণৰ ওপৰত লক্ষ্য কৰি পেলাই এই দ্ৰুত সংক্ৰমণ ৰোধ কৰিবলৈ দেশবাসীক ইয়াৰ পৰা ৰক্ষা কৰিবলৈকে এনেধৰণৰ সিদ্ধান্ত গ্ৰহণ কৰিলে চৰকাৰে